নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, এইটো ভিডিঅ'ত মই তোমালোকৰ কাৰণে লৈ আহিছোঁ উদালগুৰি ডিষ্ট্ৰিক্টৰ দশম শ্ৰেণীৰ ছয়মাহিলী পৰীক্ষাৰ গণিত কুৱেশ্যন পেপাৰখন। ভিডিঅ'টোত মই তোমালোকৰ সৈতে ইয়াত অহা এম চি কিউ কেইটা ডিছকাছ কৰিম। তোমালোকৰ নিজৰ ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰবিলাক মোলৈ চেণ্ড কৰিব পাৰিবা। মই ডেছক্ৰিপশ্যনত হোৱাটছএপ গ্ৰুপৰ লিংকটো দি দিম, তোমালোকে ফ'ল' কৰি তাতে চেণ্ড কৰি দিবা। এতিয়া প্ৰথম প্ৰশ্নটো চোৱাচোন কি আছে। যদি এক্স সমানুপাতিক ৱাই আৰু এক্স ইকুৱেল ছিক্স হ'লে ৱাই ইকুৱেল থাৰ্টি, এতিয়া এক্স ইকুৱেল টু হ'লে ৱাইৰ মান হ'ব। এতিয়া কি হৈছে, যিহেতু এক্সে ৱাইয়ে প্ৰত্যক্ষভাৱে বিচৰণ কৰে, সেইটো কাৰণে এক্স বাঢ়িলে ৱাইও বাঢ়িব। সেইটো কাৰণে এক্সটো যেতিয়া মানে কমি গৈছে, ৱাইও কমিব। যিহেতু ছয়ৰ লগত আমি পাঁচ পূৰণ কৰিলে ত্ৰিছ পাম, সেইটো কাৰণে আমি দুইৰ লগতো আমি পাঁচেই পূৰণ কৰিব লাগিব। তেতিয়া কি হ'বগৈ গৈ দহ, অপশ্যনটো হ'ব চিটো। দুই নম্বৰ প্ৰশ্নটো কি আছে, জিৰ' পইণ্ট জিৰ' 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 ছিক্স ফ'ৰৰ প্ৰামাণিক ৰূপটো হ'ল। এতিয়া প্ৰামাণিক ৰূপ বুলি কোৱাৰ লগে লগে দশমিকৰ বাওঁহাতে অকল এটাই স্বাভাৱিক সংখ্যাত থাকিব লাগিব। যিহেতু জিৰ' পইণ্ট জিৰ' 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 ছিক্স ফ'ৰটো এটা সৰু সংখ্যা হয়, তাক আমি যিহেতু ছিক্স পইণ্ট ফ'ৰ কৰিলে ডাঙৰ হৈ যাব, সেইটো কাৰণে ওপৰৰ ঘাটটো সদায় মাইনাছত হ'ব। আৰু আমি চাম যে দশমিকটো কেইজাপ মাৰিলে সমান চিনৰ কি কয়, এইটো দশমিকটো সোঁহাতে কেইজাপ মাৰিছে, পাঁচ জাপ মাৰিছে। যিহেতু শূন্য পিছৰ পৰা গৈ একদম ছয় আগত পৰিছেগৈ নহয়, পাঁচ জাপ মৰাৰ কাৰণে টেন টু দি পাৱাৰ মাইনাছ ফাইভ হ'ব, অপশ্যন হ'ব ডিটো। তিনিৰ প্ৰশ্নটো কি আছে, বাৰ স্কোৱাৰ আৰু তেৰ স্কোৱাৰ মাজত থকা স্বাভাৱিক সংখ্যাৰ মুঠ সংখ্যা হ'ল। মই আগতে এনেকুৱা ধৰণৰ কুৱেশ্যন তোমালোকৰ সৈতে বহুতবাৰ ডিছকাছ কৰিছোঁ। ইয়াৰ কি হ'ব, যিহেতু সৰুটো বাৰ হয় তাৰ লগত আমি দুই এটা পূৰণ কৰি দিম, চৌবিছ হ'ব, আনচাৰটো বি হ'ব। চ' চাৰি নম্বৰ প্ৰশ্নটো কি আছে, এক্স স্কোৱাৰ মাইনাছ ফিফটিন বহুপদৰ শূন্যকেইটাৰ পূৰণফল। তোমালোকে মন কৰিবা, বহুপদৰ যদি শূন্যকেইটাৰ পূৰণফল যোগফলৰ প্ৰশ্ন আহে, তোমালোকে আকৌ শূন্যকেইটা উলিয়াই পিনি চল্ভ নকৰিবাগৈ। সদায় যোগফল আৰু পূৰণফলৰ প্ৰশ্ন যদি দিয়ে, সদায় মাইনাছ বি বাই হ'লে যোগফল, আৰু মানে যদি পূৰণফল দিয়ে চি বাই কৰিম। আমি আমাক যিহেতু পূৰণফল সুধিছে চি বাই হ'ব, চি মানে ধ্ৰুৱক পদ, যিহেতু মাইনাছ ফিফটিন আছে আৰু এইটো আছে ওৱান, যিহেতু এক্স স্কোৱাৰ সহকটো ওৱান আছে, সেইটো কাৰণে আনচাৰটো হ'ব মাইনাছ ফিফটিন, অপশ্যন হ'ব এইটো। মাইনাছ চি বাই এ কৰিলে কি হ'বগৈ গৈ মাইনাছ ফিফটিন। পাঁচ নম্বৰ ঠিক আছে, টু ৰুট থ্ৰী বাই ৰুট টুৱেণ্টি চেভেনটো এটা, এইটো হ'ব এটা পৰিমেয়সংখ্যক, কাৰণ ৰুট টুৱেণ্টি চেভেনক আমি নাইন ইনটু থ্ৰী লিখিব পাৰিম। ৰুট থ্ৰী ৰুট থ্ৰী, ওপৰ ৰুট থ্ৰী আৰু তলৰ ৰুট থ্ৰী কেঞ্চেল যাব, নাইনৰ বৰ্গমূল যিহেতু তিনি হয়, টু বাই থ্ৰী হ'বগৈ, যিটো এটা পৰিমেয় সংখ্যা। ছয় নম্বৰ প্ৰশ্ন কি আছে, এইট নাইন আৰু পঁচিছৰ গুৱাহাও হ'ব, এক অপশ্যন হ'ব ডিটো। সাত নম্বৰ প্ৰশ্ন কি আছে, যদি বহুপদ পি এক্স ইকুৱেল ফ'ৰ এক্স স্কোৱাৰ প্লাছ থ্ৰী এক্স প্লাছ ছেভেনৰ শূন্য আলফা আৰু বিটা, তেন্তে ওৱান বাই আলফা প্লাছ ওৱান বাই বিটা মান হ'ব। প্ৰথমতে চাবা, ইয়াৰ প্ৰথমতে শূন্যতাৰ যোগফল দিয়ে ল'বা, আলফা প্লাছ বিটা হ'লে কি হ'ব, মাইনাছ বি বাই আছিলে, তাৰমানে মাইনাছ থ্ৰী বাই ফ'ৰ, আৰু আলফা বিটা তাৰমানে পূৰণফল কি হ'ব, চি বাই আছিলে, সেইটো কাৰণে ছেভেন বাই ফ'ৰ। আমি কি পালোঁ, মাইনাছ থ্ৰী বাই ফ'ৰ আৰু ছেভেন বাই ফ'ৰ। তেতিয়া ওৱান বাই আলফা প্লাছ ওৱান বাই বিটা যদি আমি কৰোঁ, লখাগু লৈ ল'লে তলত হ'ব আলফা বিটা, ওপৰত হ'ব আলফা প্লাছ বিটা। এতিয়া আলফা প্লাছ বিটা মান আছিলে মাইনাছ থ্ৰী বাই ফ'ৰ, আৰু আলফা বিটা মান আছিলে ছেভেন বাই ফ'ৰ। আমি কটাকটি কৰিলে কি পামগৈ গৈ, মাইনাছ থ্ৰী বাই ছেভেন, যিহেতু ফ'ৰ ফ'ৰ কেঞ্চেল যাব, অপশ্যন হ'ব ডিটো। আঠ নম্বৰ প্ৰশ্নটো কি আছে, এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল জিৰ' সমীকৰণটোৰ মূল দুটা বাস্তৱ আৰু সমান হ'ব যেতিয়া বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি ইকুৱেল জিৰ' হয়। ইয়াত যিহেতু অপশ্যনটো তেনেকৈ নাই, সেইটো কাৰণে বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি ইকুৱেল জিৰ' হয় মানে কি কয়, যিহেতু সেইটো কাৰণে মাইনাছ ফ'ৰ এ চি যদি আমি সমান চিহ্ন হোৱাতে লৈ যাওঁ, প্লাছ ফ'ৰ এ চি হ'বগৈ, সেইটো কাৰণে হ'বগৈ গৈ বি স্কোৱাৰ ইকুৱেল ফ'ৰ এ চি, অপশ্যন হ'ব বিটো। ন নম্বৰ প্ৰশ্ন কি আছে, এক্স প্লাছ টু হোল কিউব ইকুৱেল এক্স কিউব মাইনাছ ফ'ৰ সমীকৰণৰ মূলৰ সংখ্যা হ'ব দুটাই, কাৰণ সমান চিহ্ন বাঁহাতে এক্স এটা এক্স কিউব ওলাব আৰু সোঁহাতেও এটা এক্স কিউব আছে, যিহেতু দুইটা কেঞ্চেল যাব, স্কোৱাৰ এটা ৰৈ থাকিব তাত, কাৰণ আমি সেইটো যেতিয়া এ প্লাছ বি হোল কিউব ফৰ্মত ভাঙি দিম তাত এটা স্কোৱাৰ ওলাব, সেইটো কাৰণে এইটো এটা হ'বগৈ দ্বিঘাত সমীকৰণ যাৰ মূল হ'ব দুটা। দশম প্ৰশ্ন কি আছে, সকলো সমবাহু ত্ৰিভুজ সদৃশ, অপশ্যন হ'ব এইটো। এঘাৰ নম্বৰ প্ৰশ্নটো কি আছে, ত্ৰিভুজ এ বি চি এটা সমদ্বিবাহু ত্ৰিভুজ য'ত কোণ চি ইকুৱেল নব্বৈ ডিগ্ৰী, এ চি ইকুৱেল ছয় চেণ্টিমিটাৰ হ'লে এ বি কিমান হ'ব। এতিয়া চোৱা, যিহেতু চিটো যিহেতু নব্বৈ ডিগ্ৰী হয়, এ চিটোৱে আৰু বি চিটোৱে সমান হ'ব, ছয় আৰু ছয়, আৰু এ বিটো কি হ'ব, আমি যদি পাইথাগোৰাছৰ সূত্ৰটো ব্যৱহাৰ কৰোঁ, এ বি ইকুৱেল কি হ'ব, ৰুট অভাৰ ছিক্স স্কোৱাৰ প্লাছ ছিক্স স্কোৱাৰ, তাৰমানে হ'বগৈ গৈ ছিক্স ৰুট টু চেণ্টিমিটাৰ, তোমালোকে কৰি চাব পাৰা এইটো। বাৰ নম্বৰ প্ৰশ্ন কি আছে, থ্ৰী কমা মাইনাছ টু বিন্দুটো এক্স অক্ষৰ পৰা দূৰত্ব হ'ব, ৱাই স্থানাংক যিহেতু প্লাছত হ'ব, যিহেতু দূৰত্ব, সেইটো কাৰণে অপশ্যন হ'ব ডি টু, দুই একক তাৰমানে। তেৰ নম্বৰ প্ৰশ্ন কি আছে, মাইনাছ এইট কমা ছিক্স আৰু জিৰ' কমা জিৰ' বিন্দু দুটাৰ মাজৰ দূৰত্ব, যিহেতু জিৰ' কমা জিৰ'টো কি হয় মূল বিন্দু হয়, সেইটো কাৰণে সিহঁতৰ দূৰত্ব কি হ'ব, ৰুট অভাৰ এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ, তাৰমানে ৰুট অভাৰ মাইনাছ এইট স্কোৱাৰ প্লাছ ছিক্স স্কোৱাৰ হ'লে কি হ'বগৈ গৈ, ছিক্সটি ফ'ৰ প্লাছ থাৰ্টি ছিক্স, যাৰ যোগফল কি হ'ব এশ, যাৰ বৰ্গমূল হ'ব দহ, অপশ্যন হ'ব এইটো। চৈধ্য নম্বৰ প্ৰশ্নটো কি আছে, মাইনাছ ওৱান কমা ছেভেন আৰু নাইন কমা মাইনাছ থ্ৰী বিন্দু দুটা সংযোগী ৰেখাখণ্ডৰ মধ্যবিন্দুৰ স্থানাংক, মধ্যবিন্দুৰ স্থানাংক কি আছিলে,
x1 plus x2 by 2, y1 plus y2 by 2. Ete minus 1 plus 9 by 2 hole ki hobo, 8 by 2 hole 4 hole ki goi. Aku 7 minus 3 by 2 hole ki hobo, 4 by 2 hole hobo 2. Tamane 4, 2 option hobo etu. Pundho prashno ki ase, tolor kuntu oporimeyo hoy keto option C tu root 2 by 3. Hulo tu ase 3 sin square plus 3 cos square hole ki hobo, 3 tu jodi common lolo, sin square plus cos square equal 1 hobo ki goi, 3 3 1 ja 3 hobo option hobo B2. Putron was guess cos square 60 degree value 1 by 4 hole ke jeto option nai mohitu kana tumal go upote likhi dis 1 by 4 uthon option tumal account cos 60 degree man tu hoise 1 by 2 hekana cos square 60 degree hole ki hobo 1 by 4 hobo ke uthon prashno ki ase trigonometric anupat sin a cotor dara prakash korile hobo option eto hobo 1 by root over 1 plus cot square a keneke hobo sin square equal ki hobo 1 by cos square mane cos x square 1 by cos x square cos x square to ami ki likhim 1 plus cot square sin a hole ki hobo root over sin to jodi homajin hole kise je 1 by root over 1 plus cot square 19 prashno ki ase tolor kunbur hoinkhya krome homanupatot thakibe to option b2 karon iar ami pranto dura puranphol ki pam 10 60 gun 600 aru madhya dura puranphol ki hobo 20 30 gun 600 hobo karone option b2 krome homanupat thakibo 20 prashno ki ase tolor kuntu borgo hoinkhya no heto option c2 572 21 নম্বৰ প্ৰশ্নটো কি আছে 23ৰ ঘনৰ একক স্থানৰ অংকটো হ'ল অপচন হ'ব 7 কাৰণ 3 3 আমি 3টা পন কৰিলে লাষ্টত আমি একক স্থানৰ 7 পামগে গৈ 22 নম্বৰ প্ৰশ্নটো কি আছে -2 / 3 টু দি পাৱাৰ 4 ৰ মান হ'ব -4টা পন কৰিলে আমি প্লাস পামগে গৈ 2 4টা পন কৰিলে 16 আৰু 3 4টা পন কৰিলে পাম 81 হেতু কাৰণে আনসার হ'ব C2 16/81 Next, 23 নম্বৰ প্ৰশ্ন আছে ভাজ্য ইকুৱেল ভাজক কিন্তু ভাগফল প্লাস ভাগে অপচন হ'ব C2 24 টো কি আছে কি শর্ত হবে কি a1x + b1y + c1 = 0 আৰু a2x + b2y + c2 = 0 সমীকৰণ জৰ লৈখিক পদৰখনটো সমান্তৰাল হ'ব এটা সমান্তৰাল মান কি তাৰ কোনো সমাধান নাই হেৰগণ অপচন হ'ব b2 a1 / a2 = b1 / b2 not equal to c1 / c2 25 টো কি আছে x অক্ষৰ ওপৰত থকা যিকোনো বিন্দুৰ স্থানাংক আহি হ'ল অপচন b2 / x, 0 26 টো কি আছে যদি root over 4225 equal 65 হয় তেন্তে root over 42.25 হলে কি হ'ব 6.5 অপচন হ'ব এটো 27 টো কি আছে cube root of 27 64 and 125 কি হ'ব যেহেতু 27 ঘনমূল 3 হয় 64 ঘনমূল 4 125 ঘনমূল 5 5 6 9 2 11 12 হ'ব অপচন হ'ব b2 28 নম্বৰ প্ৰশ্নটো কি আছে দুটা অখণ্ড সংখ্যা a আৰু 5 ৰ বাবে আন দুটা অখণ্ড সংখ্যা q আৰু r পোৱা যাব যাতে a = 5q + r তেন্তে তলৰ কোনটো হয় এটো হ'ব অপচন b2 r টো সদায় 5 তকৈ সৰু হ'ব লাগিব আৰু শূন্য সমান বা শূন্যতকৈ ডাঙৰ 29 নম্বৰ প্ৰশ্ন কি আছে 4 12 4 12 আৰু 24 ৰ গখাউ আৰু লখাগুৰ পূৰণফল হ'ব ইহঁতৰ গখাউ হ'ব 4 আৰু লখাগু হ'ব 24 এখন দুটা পূৰণফল হ'ব 96 অপচন হ'ব b2 30 টো কি আছে যদি লখাগু 91.26 ৰ 182 হয় তেন্তে গখাউ হ'ব এটা 91.26 পূৰণ কৰিবিন তলত আমি পাতিম 182 এটা 90 মানে 182 যাব দুবাৰ 2 26 ক যাব 13 বাৰ হেতুকে অপচন হ'ব b2 13 31 টো কি আছে যদি y = fx বহুপদ ৰাখি তো লেগডাল x অক্ষক দুটা বিন্দু হেতুকে এটো মানে আনসারটো হ'ব 2 হ'ব fx ৰ শূন্য সংখ্যা 2 হ'ব x অক্ষক যেটা বিন্দু সেট কৰে হেতা এটা শূন্য সংখ্যা হ'ব 32 টো কি আছে x² - x ৰ শূন্য সংখ্যা হ'ব দুটা অপচন হ'ব b2 33 টো কি আছে x + 2y = 5 আৰু 3x + y = 1 ৰৈখিক সমীকৰণ জৰ একক সমাধান থাকিব যদিহে একক সমাধান হ'বলৈ হলে a1 / 2 does not equal b1 / b2 হ'ব লাগিব b1 / b2 টো কি আছে 2 / 1 এতিয়া তেলে a1 / 2 টো 2 / 1 হ'ব নোৱাৰিব তামানে 6 হ'ব নোৱাৰিব কাৰণ 6 হৈ গলে কি হৈ যাব 2 / 1 হৈ যাব তেখনে অপচন হ'ব b2 k does not equal 6 34 নম্বৰ প্ৰশ্নটো কি আছে 135 আৰু 225 ৰ গখাউ হ'ব 45 অপচন হ'ব c2 35 টো কি আছে 4x² + 8x শূন্যটা যোগফল হ'ব সদায় -b / a হয় -b ভ্যালু আছে 4 অ 8 আৰু এই ভ্যালু আছে 4 8 / 4 হলে কিবা -2 অপচন হ'ব এটো 36 টো কি আছে কি শর্ত হাপেখে x² + bx + c = 0 এটা দ্বিঘাত সমীকরণ নহয় a = 0 হলে এটো এটা দ্বিঘাত সমীকরণ নহয় অপচন হ'ব এটো 37 টো কি আছে এটা দ্বিঘাত সমীকরণৰ এটা মূল 2 আৰু মূল দুটা যোগফল শূন্য সমীকরণটো হ'ব এটা মূল 2 আৰু মূল দুটা যোগফল শূন্য তেলে আনডুবল কি হ'ব -2 হ'ব তেলে সমীকৰণটো কি হ'ব x² - শূন্যটা যোগফল আছে না হেতু 0 হয় প্লাস শূন্যটা পূৰণফল 2 আৰু -2 পূৰণ কৰিলে আমি -4 পামগে গৈ হ'ল কাৰণে x² -4 হ'ব অপচনটো হ'ব a 38 টো কি আছে d আৰু e ক্ৰমে abc abc ab আৰু ac বাহুৰ ওপৰত থকা দুটা বিন্দু যাতে d সমান্তৰাল bc db 7.2 ae 1.8 ec 5.4 ad মাপ লাগে মৌলিক সমানুপাতিকতা পৰিমাণ মতে আমি কি লিখিম এই 7. ad / db লিখিম আৰু নহয়
এ বি ওপৰত কি আছে ডি আছে হয়নে সেইটো কাৰণে এ ডি বাই ডি বি আকৌ এ ই বাই ই সি হ'ব তেতিয়া আমি যেতিয়া বৰ্জবন কৰিম কি পামগৈ গৈ আনচাৰটো এ ডি মানটো কি পামগৈ গৈ 2.4 চেণ্টিমিটাৰ মৌলিক সমানুপাতিকতা উপপাদ্য মতে 13 কি আছে এ বি এ কমা বি আৰু মাইনাছ এ কমা মাইনাছ বি বিন্দু দুটাৰ মাজৰ দূৰত্ব আমি যদি দূৰত্ব হতো লগাওঁ এক্স টু মাইনাছ এক্স ওৱান হ'ল স্কুৱাৰ তেতিয়া কি হ'ব এ প্লাছ এ হ'ল স্কুৱাৰ হ'বগৈ গৈ টু এ হ'ল স্কুৱাৰ হ'লে ফ'ৰ এ স্কুৱাৰ প্লাছ ইপিনে হ'ব 4b স্কুৱাৰ 4 বৰ্গমূল যিহেতু 2 হয় 2টো বাহিৰলৈ আহিব 2 ৰুট অভাৰ এ স্কুৱাৰ প্লাছ বি স্কুৱাৰ অপশ্যন হ'ব বিটো 40 কি আছে 4.3 আৰু মাইনাছ 4.3 মধ্যবিন্দুৰ স্থানাংক মধ্যবিন্দু বুলি ক'লে কি হ'ব এক্স ওৱান প্লাছ এক্স টু বাই টু 4 বা মাইনাছ 4 প্লাছ 4/2 হ'লে 0 আৰু মাইনাছ 3 প্লাছ 3/2 হ'লেও 0 হ'ব কাৰণ মাইনাছ 3 প্লাছ 3 হ'লে 0 হ'ব গৈ গৈ অপশ্যন হ'ব চি টু 0.0 41 কি আছে 9 sec স্কুৱাৰ মাইনাছ 9 tan স্কুৱাৰ ইকুৱেল কি হ'ব 9টো কমন লৈ ল'ম sec স্কুৱাৰ মাইনাছ 10 স্কুৱাৰ ইকুৱেল 1 হ'ব 9 গুণ 9 হ'ব অপশ্যন হ'ব বি টু 42 কি আছে 1 প্লাছ 10 স্কুৱাৰ বাই 1 প্লাছ cot স্কুৱাৰ মান হ'ব কি হ'ব অপশ্যন ডিটো হ'ব 10 স্কুৱাৰ কেনেকৈ হ'ব 1 প্লাছ 10 স্কুৱাৰ হ'লে কি হয় cot স্কুৱাৰ অ' চৰি 1 প্লাছ 10 স্কুৱাৰ হ'লে কি হ'ব sec স্কুৱাৰ আৰু 1 প্লাছ cot স্কুৱাৰ হ'লে কি হ'ব cosec স্কুৱাৰ sec স্কুৱাৰটো আমি 1 বাই cos স্কুৱাৰ কৰি দিম cosec স্কুৱাৰটো আমি কৰিম 1 বাই sin স্কুৱাৰ যেতিয়া আমি হৰণ কৰি দিম উল্টা হৈ যাব sin স্কুৱাৰ বাই cos স্কুৱাৰ হ'বগৈ গৈ যাৰ মান হ'ব 10 স্কুৱাৰ এ 43 কি আছে sin টু আছে ইকুৱেল টু sin এ কেতিয়া সত্য হ'ব যেতিয়া এ ইকুৱেল 0 হ'ব অপশ্যন হ'ব এইটো 44টো কি আছে 1048 1023 1042 1067 এইটো 1 হ'বগৈ গৈ কাৰণ 1048টোক আমি 1090 মাইনাছ 42 কৰিম তাৰমানে কট 42 আকৌ কট 42 1042 কি হ'ব 1 হ'বগৈ ঠিক তেনেকৈ 1023টো আমি কি লৈ পাৰিম 1090 মাইনাছ 67 তাৰমানে কি হ'ব কট 67 কাৰণ 1090 মাইনাছ এ হ'লে কটে হয় কট 67 আকৌ এইপিনে লাষ্টত 1067 আছে নহয় দুটা পোনকুলে আমি কি পামগৈ গৈ একেই পামগৈ গৈ সেইটো কাৰণে এক আৰু এক পোনকুলে আমি কি পামগৈ গৈ আনচাৰটো এক সেইটো কাৰণে অপশ্যন হ'ব বি টু 45 কি আছে 1 প্লাছ 10 স্কুৱাৰ মানটো কি হ'ব sec স্কুৱাৰ এই অপশ্যন হ'ব বি টু এইকেইটা আছিলে তোমালোকৰ এম চি কিউ কেইটা ধন্যবাদ।